Namaskar, live our studio at Maraswita Goswami. Itabitang Khabar. Aji Goalparat Madrasa Uchhed Koriba Prashasane, Algasorot Madrasa Uchhed Cholaba Prashasane. Jihadi Jalaluddine Sthapon Korisil ei Madrasakhon. Jihadi Ghati Asil ekhon Madrasa. Pasako Jihadi Ashroy Loi Asil Madrasakhonot. Aruki Jalat Porise Tinita Koi Jihadi Duta Etia Polatok. Aji Dinor 11 Bajar Pra Cholibo Uchhed Obhijan. Ifale Ain Shrinkhola Otut Rakhar Swarthot Bongaigao Jila Prashasane Jari Korise 144 Dhara. Heotia Bhabe Prashasane Jugi Khupar কাবাই চাৰিষ্ঠিত মাদ্ৰাসা উচ্চৰ পিছতে সতৰ্কতামূলক ব্যৱস্থা হিচাপে জাৰি কৰিছে এই নিৰ্দেশনা পুনৰবাৰ জনাইছো যে গোৱালপাৰাত মাদ্ৰাসা উচ্চৰ কৰিব আজি প্ৰশাসনে হালগাছৰত মাদ্ৰাসাৰ উচ্চৰ চলাব প্ৰশাসনে জিহাদী জালালুদ্দিনে স্থাপন কৰিছিল এখন মাদ্ৰাসা জিহাদীৰ ঘাটি আছিল এখন মাদ্ৰাসা পাঁচটাকৈ জিহাদী আশ্ৰয় লৈ আছিল মাদ্ৰাসাখনত আৰক্ষীৰ জালাত পৰিছে এতিয়া তিনিটা জিহাদী দুটা এতিয়া পলাতক অৱস্থাত আছে আৰু আজি দিনৰ 11 বজাৰ পৰা চলিব উচ্চৰ অভিযান ইফালে আইন শৃংখলা অটুট ৰখাৰ স্বাৰ্থত বঙাইগাঁও জিলা প্রশাসনে 144 ধারা জারি করেছে হেউটিয়াভাবে প্রশাসনে যুগে হুপার কাবাই চাৰিষ্ঠিত মাদ্রাসা উচ্ছেদৰ পিছতে সতর্কতামূলক ব্যৱস্থা হিচাপে জারি করেছে এই নিৰ্দেশনা পূৰ্বতে খবৰ প্ৰচাৰ আছে এই মুহূৰ্তত অধিক জনাবলৈ ৰিংকু দাস ৰিংকু আজি গোৱালপাৰাৰ যিহেতু এখন মাদ্রাসাৰ উচ্ছেদ চলাব প্রশাসনে কি পৰ্যায়ত প্ৰস্তুতি আৰম্ভ হৈছে আমি আপোনাৰ পৰা জানিব বিচাৰিছো হয় রস্মিতা কব লাগিব মরিগাঁও বরপেটা আর বঙ্গাইগাঁওয়ার পাশত গোয়ালপাড়াত যে প্রশাসনের যে উচ্ছেদ অভিযান চলাব যে মাদ্রাসার উপর আর গোয়ালপাড়া জেলার কব লাগবে যে পাখিউরা দারগা আলগাছরর যে মাদ্রাসা ইতিমধ্যে জেলা প্রশাসনে প্রত্যেকটা ধরনের নিরাপত্তা ব্যবস্থা গ্রহণ করেছে বিশাল জালালুদ্দিন শেখ নামক যে জেহাদি জনে তেখেতের নেতৃত্বত যে আলগাছরত যে একটা মাদ্রাসা ইতিমধ্যে স্থাপন করেছে আর সেই মাদ্রাসার পরাই যে নামনি অসমত যে জেহাদির কার্যকলাপ চলাই গৈছিল আর সেই খবর ভিত্তিক ইতিমধ্যে গোৱালপাৰা আরক্ষীয়ে 26 তারিখে এই আলগাছরর যে পাশে মাদ্রাসার যে আলগাছরর যে মাদ্রাসা সেই মাদ্রাসার গৈছিল আর মাদ্রাসার গৈ পেলাই বিভিন্ন যে আপত্তিজনক নথিপত্র ইতিমধ্যে উদ্ধার করেছে তার পাছত দেখা গৈছে আজি ইতিমধ্যে সম্পূর্ণরূপে সাজু হয়েছে গোৱালপাৰা জেলা প্রশাসনে যে উচ্ছেদ অভিযানের কারণে আর জালাল মানে যে উচ্ছেদ অভিযানের কারণে আর জালালুদ্দিন শেখর নেতৃত্বত তাত যে জেহাদির কার্যকলাপ চলাইছিল ইতিমধ্যে পাঁচজনকৈ জেহাদি তাতে যি মাদ্রাসাত ইতিমধ্যে আশ্রয় লৈ আছে কিন্তু তাৰে তিনিজন ইতিমধ্যে গ্রেপ্তার কৰিব পাৰিছে আৰু দুজন ইতিমধ্যে পলাতক আছিল এজন পশ্চিমবংগৰ আৰু এজন কোচবিহাৰৰ বুলি জানিব পাৰিছো আৰু পলাতক দুজন হল জাহাঙ্গীৰ আলম আৰু আমিনুল ইসলাম বুলি ইতিমধ্যে দুজন জেহাদি ইতিমধ্যে তাৰ পৰা পলায়ন কৰিছে আৰু তাৰ এতিয়া দেখা গৈছে রশ্মিতা সম্পূর্ণরূপে সাজু হয়ে পড়েছে গোৱালপাৰা জেলা প্রশাসন ইতিমধ্যে বিশাল CRPF বাহিনী অসম আরক্ষীর বিষয়ববী অকল গৈ পেলাই যে পাহিউরা দারগা আলগাছর ইতিমধ্যে উপস্থিত হয়েছে আর দিনের 11 বজাত যে উচ্ছেদ অভিযান চলাব হয় পাঁচশাক জেহাদি আশ্রয় থকা এই মাদ্রাসাখনত কিমান গৰাকী শিক্ষার্থী আছিল তেওঁলোকৰ বাবে কি ব্যৱস্থা গ্ৰহণ কৰা হৈছে হয় ৰশ্মিতা ক'ব লাগিব দুৰ্গম অঞ্চল বুলি ক'ব লাগিব যে ব্ৰহ্মপুত্ৰ নদী পাৰ হৈ গৈ পেলাই যি পাখিউৰা দাৰগাছৰ এই তাত বিশেষ প্ৰায় 15-20 গৰাকী ইতিমধ্যে যি শিক্ষাৰ্থী আছে সেই শিক্ষাৰ্থীসকলক নিজ নিজ ঘৰত পঠিয়াই দিয়া বুলি ইতিমধ্যে জানিব পাৰিছোঁ আৰু সেই শিক্ষাৰ্থীসকল যোৱাকালে ইতিমধ্যে নিজৰ ঘৰৰ স্থানান্তৰ কৰিছে আৰু সম্পূৰ্ণৰূপে সাজু হৈ আছে গোৱালপাৰা জিলা প্ৰশাসন CRPF বাহিনী বিশাল বাহিনী এটা ব্ৰহ্মপুত্ৰ নাৱতে যি যন্ত্ৰচালিত নাৱৰে গৈ পেলাই যি পাখিউৰা চৰৰ এই মন্দিৰত বা যি মাদ্ৰাছাত উপস্থিত হৈছে আৰু 11 বজাৰ লগে লগে যি উচ্ছেদ অভিযান চলাব ক'ব লাগিব মই পুনৰ কৈছোঁ ৰশ্মিতা যে জালালুদ্দিন শেখৰ নেতৃত্বত এই গড়লৈ উঠিছিল যে এই পাখিউৰা চৰৰ যি মাদ্ৰাছা তাৰ সেই মাদ্ৰাছাৰ পৰাই নামনি অসমৰ বিভিন্ন ঠাইত যি জেহাদীৰ পাংমেলা বুলি জানিব পৰা গৈছে আৰু এই জালালুদ্দিনক গ্ৰেপ্তাৰ কৰাৰ পাছত কিন্তু ন তথ্য ইতিমধ্যে উত্থাপন হৈছে ক'ব লাগিব আৰু এই চাৰিজনক বা আৰু যোৱাকালি গুৱাহাটীৰ পৰা এজনক ইতিমধ্যে জেহাদীক আটক কৰি আনি পেলাই সোধপোছৰ পাছত তেখেতক গ্ৰেপ্তাৰ কৰিছে আৰু ক'ব লাগিব এতিয়া নামনি অসমত যে জেহাদীৰ ৰূপত পৰিণত হৈছে এক ভয়ংকৰ দৃশ্য বুলি ক'ব লাগিব হয় আৰু জালালুদ্দিন শেখে স্থাপন কৰিছিল এখন মাদ্ৰাছা গতিকে কোনো ধৰণৰ নথিপত্ৰ এতিয়ালৈকে বা আপত্তিজনক নথিপত্ৰ কিবা উদ্ধাৰ কৰা হৈছে নেকি এই মুহূৰ্তলৈকে আৰু এই যিহেতু মাদ্ৰাছাখন উচ্ছেদ কৰা যাব গতিকে স্থানীয় দল সংগঠন বা স্থানীয় ৰাইজে এই সন্দৰ্ভত কেনেধৰণৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে হয় ৰশ্মিতা ক'ব লাগিব যি দুৰ্গম অঞ্চলৰ যি পাখিউৰা চলৰ যি মাদ্ৰাছাৰ ইতিমধ্যে জালালুদ্দিনৰ শেখৰ নেতৃত্বত যি গঢ় লৈ তাৰে স্থানীয় লোকসকল এটাই কথা যদি দোষী হয় এই দোষী ইতিমধ্যে সম্পূৰ্ণৰূপে সহযোগ কৰিছে ইয়াৰ স্থানীয় লোকসকলে আৰু গোৱালপাৰা জিলাৰ যি বিষয়ববীয়াসকলে তেওঁলোকে ইতিমধ্যে কৈছে এনেকুৱা ধৰণৰ যি এটা মাদ্ৰাছাৰ এনেকুৱা ধৰণৰ শিক্ষক এজন এনেধৰণৰ যি জেহাদী কাৰ্যকলাপত জড়িত থাকিব আছে আৰু সকলোৱে গৰিহণা দিছে আৰু ক'ব লাগিব জালালুদ্দিনৰ শেখৰ নেতৃত্বত চলিছিল যি পাখিউৰা চলৰ যি মাদ্ৰাছাখন ইতিমধ্যে মাদ্ৰাছাখনৰ পৰা কিন্তু বিভিন্ন ধৰণৰ যি নথিপত্ৰ ইতিমধ্যে উদ্ধাৰ কৰিছে গোৱালপাৰা জিলা প্ৰশাসনে আৰু এজনৰ পাছত এজন যে আৰক্ষীৰ জালত পৰি আছে তাক নুই কৰিব নোৱাৰে হয়
জালালুদ্দিন শেখে স্থাপন কৰিছিল আৰু পাঁচটাকৈ জিহাদি তাত বাহৰ পাতি আছিল আৰু ইতিমধ্যে আলগাছৰত ভিতৰুৱা অঞ্চলত এই মাদ্ৰাছাখন স্থাপন কৰা হৈছে যত আচলতে তেওঁলোকে নিৰক্ষৰ বা যিসকল পিছপৰা শ্ৰেণীৰ লোক তেওঁলোকক আনি তাতে এই ধৰ্মৰ শিক্ষাৰ নামত জিহাদিৰ যি কাৰ্যকলাপ বা জিহাদিৰ প্ৰশিক্ষণ সেয়া প্ৰদান কৰিছিল আৰু পৰৱৰ্তী সময়ত আৰক্ষী জালত পৰিছে তিনি জিহাদি দুটা এতিয়াও পলাতক অৱস্থাত আছে আৰু আজি দিনৰ 11 বজাৰ পৰা এই মাদ্ৰাছাখনত উচ্ছেদ চলাব প্ৰশাসনে আৰু সমান্তৰালভাৱে আমি জনাইছোঁ যে আইন শৃংখলা অটুট ৰখাৰ স্বাৰ্থত বঙাইগাঁও জিলা প্ৰশাসনে 144 ধাৰা জাৰি কৰিছে প্ৰশাসনে যোগী খোপাৰ কাবাইটাৰিচিত মাদ্ৰাছা উচ্ছেদৰ পিছত এতিয়া সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিছে আৰু এই মুহূৰ্তত উপানন্দ শৰ্মাও আমাৰ সৈতে সংযুক্ত হৈছে পোনপটীয়াকৈ উপানন্দ যিহেতু 144 ধাৰা বঙাইগাঁও জাৰি কৰা হৈছে মাদ্ৰাছা ইখনৰ পিছত সিখনকৈ উচ্ছেদ চলোৱা হৈছে আজিৰ কি পৰিৱেশ আজি কি পৰিস্থিতি হয় ৰশ্মিতা প্ৰশাসনে সতৰ্কতামূলক ব্যৱস্থা হিচাপে 144 ধাৰা জিলাখনত জাৰি কৰিছে কিয়নো আজি দিনৰ ভাগত গোৱালপাৰা এখন মাদ্ৰাছাত পুনৰ উচ্ছেদ অভিযান চলিব আৰু যোগীঘোপা অঞ্চলো গোৱালপাৰা অঞ্চলৰ একেবাৰে লাগি থকা এলেকা গতিকে প্ৰশাসনে কিছু সতৰ্কতামূলক ব্যৱস্থা জাৰি কৰিছে আৰু সেই অনুসৰি 5 জন বা ইয়াতকৈ অধিক লোক সমাৱেশত নিষিদ্ধ কৰা হৈছে ৰেলী সমাৱেশ বা গণসভা আদি অনুষ্ঠিত কৰিব নোৱাৰিব একেদৰে আগ্নেয়াস্ত্ৰ বা চকা অস্ত্ৰ শস্ত্ৰ তেওঁলোকক সাধাৰণ লোকৰ লৈ ফুৰাত বাধা আৰোপ কৰা হৈছে একেদৰে সামৰিক বা তেনেধৰণৰ পোচাক পাতি আদি পৰিধানতো বাধা আৰোপ কৰা হৈছে ইয়াৰ মূল লক্ষ্য এটাই যে যোগীঘোপা এই বিতৰ্কিত মাদ্ৰাছাখন উচ্ছেদ চলোৱাৰ পিছত একাংশ শক্তিয়ে যাতে ইয়াৰ সুযোগ লৈ ৰাজ্যক বিপথে পৰিচালিত কৰি কোনো ধৰণৰ অশান্তি সৃষ্টি কৰিব নোৱাৰে তাৰ প্ৰতি প্ৰশাসনে সতৰ্ক ব্যৱস্থা গ্ৰহণ কৰিছে আৰু যিহেতু যোৱাকালি মৌলানা বদৰুদ্দিন আজমল তথা UDFৰ 7গৰাকীকৈ বিধায়ক আৰু দলীয় নেতৃবৰ্গ আহি উপস্থিত হৈছিলে মাদ্ৰাছা চৌহদত আৰু তেওঁ ৰাজ্যক সম্বন্ধি কথা বতৰা কৈছিলে গতিকে কোনো যাতে ইয়াৰ এটা সুযোগ গ্ৰহণ কৰিব নোৱাৰে বা ৰাইজ ইয়াৰ দ্বাৰা বিপথে পৰিচালিত নহয় তাৰ কাৰণে সতৰ্কতামূলক ব্যৱস্থা হিচাপে ইতিমধ্যে জিলা প্ৰশাসনে এই নিৰ্দেশনা জাৰি কৰিছে আৰু যিহেতু এটা চক্ৰই সদায় আচলতে ৰাইজক বিপথে পৰিচালিত কৰিব বা সুযোগ গ্ৰহণ কৰিবলৈ চেষ্টা কৰে ইয়াৰ সতৰ্কতামূলক ব্যৱস্থা হিচাপে প্ৰশাসনে এই নিষেধাজ্ঞা জাৰি কৰা বুলি জানিব দিছে অৰ্থাৎ উচ্ছেদ নোহোৱা পৰ্যন্ত এই নিৰ্দেশনা অব্যাহত থাকিব যি নিৰ্দেশনা জাৰি কৰা হৈছে এয়া অনিৰ্দিষ্টকাললৈ জাৰি কৰা হৈছে আৰু যোৱাকালিয়ে জাৰি কৰা হৈছিলে সেই নিৰ্দেশনা আৰু আমি জানিব পৰা মতে যিহেতু পৰিস্থিতি কিছু কত কাৰণত কিছু এই নিৰ্দেশনা জাৰি কৰিব লগা হৈছে আৰু শেহতীয়াভাৱে কেইবাখনো আজি গোৱালপাৰাত হ'ব পৰৱৰ্তী সময়ত চাগে আকৌ এনেধৰণৰ বিভিন্ন ঠাইত অভিযান হ'ব পাৰে গতিকে এই সতৰ্কতামূলক ব্যৱস্থা প্ৰশাসনে আগতীয়াকৈ লোৱা পৰিলক্ষিত হৈছে আৰু কোনো কাৰণতে যাতে সাধাৰণ ৰাইজৰ অসুবিধাৰ সন্মুখীন নহয় সেই কথা আগত ৰাখি প্ৰশাসনে এই ব্যৱস্থা গ্ৰহণ কৰা বুলি উপানন্দ দেখিবলৈ পোৱা গৈছে বিশেষকৈ এছৰ অঞ্চলত বা যিসকল নিৰক্ষৰ তেওঁলোকক আচলতে আনি এনেদৰে ধৰ্মৰ শিক্ষাৰ নামত পূৰ্বতে দেখিবলৈ পোৱা গৈছে যে জেহাদীৰ প্ৰশিক্ষণ দি থকা হৈছে বা তেনেধৰণৰ ঘটনা পোহৰে আছে গতিকে এইসকল লোকক যাতে পুনৰ ধৰ্মৰ উচিলালৈ এনেধৰণৰ কোনো ধৰণৰ জেহাদী কাৰ্যকলাপত যাতে জড়িত কৰিব নোৱাৰে তাৰ বাবে কিন্তু স্থানীয় দল সংগঠনৰ ভূমিকা যথেষ্ট গুৰুত্বপূৰ্ণ গতিকে এই সন্দৰ্ভত বঙাইগাঁও বা যোগীঘোপা বা গোৱালপাৰা আশে পাশে যিসমূহ সংগঠন আছে তেওঁলোকৰ কেনেধৰণৰ ভূমিকা দেখা গৈছে কিছুসংখ্যক সংগঠন আছে যিসমূহ সংগঠনে কিন্তু মাদ্ৰাছা উচ্ছেদৰ বিৰোধিতা কৰিছে তেওঁলোকে ক'ব খোজে যে মাদ্ৰাছাৰ শিক্ষক ৰাষ্ট্ৰবিৰোধী কাৰ্যত জড়িত কিন্তু মাদ্ৰাছাখনক আচলতে ইয়াত ধ্বংস কৰিব নালাগে উচ্ছেদ কৰিব নালাগে কিন্তু প্ৰশাসনে কৈছে যে ইয়াতে যিহেতু জেহাদ বা ৰাষ্ট্ৰ বিৰোধী শক্তিয়ে বাহ লৈছে গতিকে তেওঁলোকে উচ্ছেদ কৰিছে আৰু প্ৰশাসনে জাৰি কৰা নিৰ্দেশ অনুসৰি বিভিন্ন আন্তঃগাঁথনিৰ অভাৱ বা সা সুবিধাৰ অভাৱ সেইখিনিৰ কথা কৈ প্ৰশাসনে যোগীঘোপাৰ সেই মাদ্ৰাছাখন উচ্ছেদ কৰিছে কিন্তু পৰৱৰ্তী সময়ত কিন্তু কিছুসংখ্যক দল সংগঠন ৰাজনৈতিক নেতা ইয়াৰ প্ৰতিবাদ কৰিছে আৰু যাৰ পৰিপ্ৰেক্ষিতত প্ৰশাসনে সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিছে কিন্তু প্ৰশাসনৰ ফালৰ পৰাও কিন্তু দেখা গৈছে যে সেই অঞ্চলসমূহ যাতে কোনো ধৰণৰ সুবিধাবাদী চক্ৰই যাতে তাতে লৈ ৰাইজক বিপথে পৰিচালিত কৰিব নোৱাৰে তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰি আছে আমি কিছুদিন আগতে 15
আগস্টৰ পূৰ্বে দেখিছিলো যে বঙাইগাঁও আৰক্ষী প্ৰশাসনে তাতে দেশভক্তিমূলক গীতৰ প্ৰতিযোগিতা অনুষ্ঠিত কৰিছিলে, সেই মাদ্ৰাছা এখনত অনুষ্ঠিত কৰিছিলে, বা তেনেধৰণৰ যিসমূহ সংখ্যালঘু অঞ্চল আছে বা দুৰ্গম অঞ্চল আছে, প্ৰশাসন আৰক্ষীয়ে কিন্তু সজাগতা বা তেওঁলোক ৰাষ্ট্ৰৰ প্ৰতি যি অনুগত্য সেই যাতে প্ৰকাশ কৰে, কেতিয়াও তেওঁলোকে যাতে আনৰ প্ৰৰোচনাত যাতে ভুল পথে বিপথে পৰিচালিত নহয়, সেই কথা কিন্তু প্ৰশাসন বা আৰক্ষীয়ে কিন্তু ইতিমধ্যে সেইসমূহ অঞ্চলত ব্যৱস্থা গ্ৰহণৰ চেষ্টা কৰিছে, ৰাইজক সজাগ কৰিবলৈ চেষ্টা কৰিছে, আৰু ইয়াৰ মাজতে কিন্তু সুবিধাবাদী চক্ৰই তাতে খপনি পুতিবলৈ চেষ্টা কৰিছে, কিয়নো সেই দুৰ্গম যি জয়ীসোপা অঞ্চল আছে সেই অঞ্চলত কিন্তু বৰ্তমানো দুটাকৈ জেহাদী পলাতক অৱস্থাত আছে, তাৰে এজন বাংলাদেশী নাগৰিক আছে আৰু তেওঁ থিতাপি পুতি তাতে খপনি পুতি তাতে এই জেহাদৰ কাৰ্যকলাপ সংঘটিত কৰিবলৈ চেষ্টা কৰিছিলে, আৰু পৰৱৰ্তী সময়ত এই বিতৰ্কিত মাদ্ৰাছাৰ এইগৰাকী শিক্ষক তেওঁক আৰক্ষীয়ে কৰায়ত্ব কৰে আৰু যাৰ পৰা লিফলেট নথি পত্ৰ আদি জেহাদ সম্পৰ্কীয় নথি পত্ৰ উদ্ধাৰ হয় আৰু যিজন শিক্ষক তেওঁক ধৰিবলৈ সক্ষম হৈছে তেওঁ প্ৰকৃততে গোৱালপাৰা যি মডেল আছিল সেই মডেলৰ সৈতে জড়িত আছিল আৰু উত্তৰ প্ৰদেশৰ পৰা শিক্ষা গ্ৰহণ কৰি আহি তেওঁ ইয়াতে জেহাদৰ কাৰ্যকলাপ বিস্তাৰৰ চেষ্টা চলাইছিল। ৰশ্মিতা নিশ্চয় উপানন্দ ধন্যবাদ জনাইছো আপোনালৈ। আৰু দুটাকৈ জেহাদী এতিয়াও যোগী খোপা বা তাৰ আশে পাশে পলাতক অৱস্থাত আছে আৰু যাৰ বাবে আৰক্ষীয়ে তীব্ৰ তীক্ষ্ণ দৃষ্টি ৰাখিছে আৰু সমান্তৰালভাৱে আমি জনাইছো যে বঙাইগাঁৱত অনিৰ্দিষ্ট কাললৈ 144 ধাৰা জাৰি কৰা হৈছে যাতে মাদ্ৰাছা উচ্ছেদৰ সময়ছোৱাত কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি যাতে উদ্ভৱ নহয় তাৰ বাবে এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে। আমি পুনৰবাৰ জনাইছো যে দিনৰ 11 বজাত আজি গোৱালপাৰাত আন এখন মাদ্ৰাছা আলগাছৰত স্থাপিত এখন মাদ্ৰাছা উচ্ছেদ চলোৱা হ'ব। আইন শৃংখলা অটুত ৰখাৰ স্বাৰ্থত বঙাইগাঁৱত দিয়া জিলা প্ৰশাসনে জাৰি কৰিছে 144 ধাৰা।